নমস্কার, মোৰ নাম প্ৰিয়ানী তান্তি। মই বায়'ছিক্সৰ বেচৰ হয় আৰু মই এতিয়া পলিটি ক্লাছ কৰি আছোঁ আৰু লগতে আসাম হিষ্ট্ৰীৰ ক্লাছ কৰি আছোঁ। দুইটা ক্লাছ কৰি বহুতেই ভাল লাগিছে, বিকজ ছাৰ আৰু মেম দুয়োজনে একদম বহুত ভাল হয় আৰু এনেকুৱা এটা এনভাইৰনমেণ্ট বনাই লয় আমাৰ কাৰণে যোনটো বহুত সুবিধা হয় আমাৰ কাৰণে। মই পলিটিকেল ছায়েন্সত অলপ শ্ল' আছিলোঁ, মানে ইমান ভাল মাৰ্কছ নাহিছিলে আৰু আসাম হিষ্ট্ৰীত মোৰ অলপ ভাল লাগিছিলে। সেইটোত মানে অলপ কনফিডেন্স আছিলে যে কিবা এটা অলপ ভাল কৰিম, কিন্তু পলিটিকেল ছায়েন্সটো মোৰ অলপ উইক আছিলে। বাট যেতিয়া ছাৰৰ ক্লাছ ষ্টাৰ্ট কৰিছোঁ বিফৰ 3 মান্থছ, ছাৰে মানে এনেকুৱা এটা এনভাইৰনমেণ্ট বনায় আৰু মানে কি হয় মই অলপ শ্ল' লাৰ্ণাৰ হয়, ত' মানে ফটককৈ এবাৰতে মই নিশিকোঁ, ত' মানে 2 বাৰমান মানে ক'ব লাগে তেতিয়া, আৰু মানে কি হয় অলপ ভয় লাগিছিলে সুধিবৰ কাৰণে, কনফিডেন্স নাছিলে। ত' ছাৰে মানে এনেকৈ কৈছিলে যে একো নাই, এনেকৈ ভাবিবা যে কোনো ক্লাছত কোনো একো নাজানে, তুমি জানা, আৰু সুধিবলৈ সংকোচ কৰিব নালাগে, কাৰণ বিকজ আমি এতিয়া এইটো লাইনত কৰিছোঁ অলপ কনফিডেন্স নিজৰ থাকিব লাগিব যে একো নহয়, অলপ কনফিডেন্স বঢ়াব লাগিব। ত' ছাৰেই সেইটো মানে এনকাৰেজমেণ্ট দিছে, ছাৰে মানে বহুত কষ্ট কৰিছে আমাৰ লগত, অকল মানে এনেকুৱা ছাৰ কৰিব পাৰিলে হয় যে আহিলে ক্লাছত অকল নোটছখিনি দিলে পঢ়ালে গুচি গ'ল হয়, ছাৰে কেতিয়াও তেনেকৈ নকৰে। ছাৰে লাগিলে এক্সট্ৰা টাইম ওলাই লয় দেন আমাক পঢ়ায়, এটা এটাকৈ ভালকৈ পঢ়াইছিলে আৰু মেমো খুব ভাল, একদম মানে ফাৰ্ষ্টৰ পৰা একদম লাষ্টলৈকে একদম পুৰা ইন ডিটেইল পঢ়াইছিলে। ছ' সেইটোৱে এইখিনি বহুত ভাল হৈছে, মোৰ পলিটিকেল ছায়েন্সটো অলপ ভাল হৈছে এণ্ড আসাম হিষ্ট্ৰীটো বহুত ভাল হৈছে। ছ' অভাৰঅল মোৰ বহুত বেছি ভাল লাগিছে কৰি ক্লাছটো, মানে এনেকুৱা নহয় যে ইছ আকৌ ৰাতিপুৱা হ'ল ক্লাছ যাম নে এনেকুৱা নহয়, মানে আজিকালি এনেকুৱা হৈছে 6:30 নিজে উঠোঁ উইদাউট এলাৰ্ম ক্লক এণ্ড মানে ৰেডি হৈ যায় ক্লাছ কৰিবৰ কাৰণে, এণ্ড মানে ভাল লাগে, মানে ইয়েছ ক্লাছ কৰিম। আগতে কলেজ বা স্কুলত হৈছে ইহ আজি যাম জানো স্কুল, কিন্তু কোচিং ইয়াতে বৰঠাকুৰ কৰাৰ পৰা বহুত বেছি ভাল লাগিছে। ছাৰৰ নাম হৈছে অনুশ্ৰয় কুমাৰ ছাৰ আৰু মেমৰ নাম হৈছে সঞ্চিতা মেম। থেংক ইউ।